Namaskar, my name is Fifukan. Aji eta makeup promotional shoot kori asu Sabina Bora karne. Specifically tai karne kori asu. খুব ধুনিয়া মেকআপ কৰিছে এটা ব্রাইডাল লুক দিছে আগতেও তাই বহুতখিনি কাম কৰিছে কিন্তু মোৰ তাইৰ লগত প্ৰথম এটো অভিজ্ঞতা আৰু খুব ভাল পাইছো কাম কৰি এটা সিম্পল কৈ ব্রাইডাল মেকআপ এটা দিছে নিউড আৰু মানে ধুনিয়া আৰু এটা আজিকালি যিটো চলি আছে ট্ৰেণ্ডত এটা সিম্পল লুক দিছে লব পাৰে বিয়াৰ কাৰণে কিবা পাৰ্টি হওক বা যিকোনো হেৰি খুব ভাল পাব আপোনালোকে আৰু ডিজাইনাৰ এটায়াৰ পিন্ধিছোঁ কাপোৰযোৰ আমাৰ অল টাইম ফেভৰেট মোৰ অল টাইম ফেভৰেট বৰ্ণালী খাউণ্ডৰ খুব ধুনীয়া এটা ব্ৰাইডেল ছেটে হয় এইটো মৰুণ কালাৰ মৰুণো নহয় স্পেচিয়েলি ব্ৰঞ্জ কালাৰত ধৰি লওক গুণা কৰিছে চিলভাৰ আৰু গুণা আৰু গল্ডেন গুণা দুটাই আৰু ৰেড মিনা কৰিছে খুব ধুনীয়া কাপোৰ আৰু জুৱেলাৰী মই আজি পিন্ধিছোঁ কণমানি ডিব্ৰুগড়ৰ খুব নামী আৰু এটা সৰু ল'ৰা ৰাজীৱ ফুলা ল'ৰাটোৰ এটা ষ্ট'ৰ আছে কণমানি ষ্ট'ৰ তাৰ খুব ধুনীয়া জুৱেলাৰী দেখিছে আপোনালোকে শুনিছোঁ আৰু আমাৰ গোটেই শ্বুটটো কৰিছে আমাৰ খুব ভাল আৰু টেলেণ্টেড কেশৱ দাস কেশৱ মহন্দা তেওঁ খুব ধুনীয়া ফটোগ্ৰাফী কৰে আপোনালোকে ল'ব পাৰে নিজৰ বিয়া বা যিকোনো পাৰ্টিৰ কাৰণে খুব ভাল পাব গতিকে বন্ধু বান্ধৱীসকল আপোনালোকেও যদি এওঁলোকক নিজৰ পাৰ্টি বা কোনোবা বিয়াত বিচাৰে তেনেহ'লে মই ডিছক্ৰিপশ্যনত লিংক দি দিম আপোনালোকে তাত গৈ লিংকত ক্লিক কৰি তেওঁলোকৰ লগত কণ্টেক্ট কৰিব পাৰিব তেওঁলোকৰ ইনষ্টাগ্ৰাম আইডিসমূহ তলত মই ডিছক্ৰিপশ্যনত দি দিম চ' ভিডিঅ'টো ভাল পালে শ্বেয়াৰ কৰিব আৰু যদি আপোনালোকে নেন্সি বাক ভাল পায় তেনেহ'লে ভিডিঅ'টি যিমান পাৰে শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি বেল নটিফিকেশ্যনটো অল কৰিব